নমস্কার, আপুনি সাগে এটা কথা লক্ষ্য কৰিছে যে যেতিয়া এজন মানুহৰ ডায়াবেটিছ বা মধুমেহ ৰোগটো ডায়াগনোসিছ হয়, অৰ্থাৎ মানুহজন আগতে সুস্থ আছিলে আৰু এতিয়া তেখেতৰ ডক্টৰে ক'লে যে আপোনাৰ ডায়াবেটিছ হৈছে, তেতিয়া মানুহজনে কি কৰা আৰম্ভ কৰে? তেতিয়া মানুহজনে খাদ্য বাছি বাছি খোৱা আৰম্ভ কৰে আৰু লগতে কি কৰা আৰম্ভ কৰে, মানুহজনে এক্সাৰচাইজ কৰা আৰম্ভ কৰে আৰু তাৰ পাছত তেখেতৰ অঙহী বঙহী বন্ধুবৰ্গই বিভিন্ন ধৰণৰ কথা শিকাব আৰম্ভ কৰে। অৰ্থাৎ আপোনাক উপদেশ দিয়া মানুহৰ অভাৱ নোহোৱা হ'ব। কিছুমানে এনেকুৱা খাদ্য তালিকা বনাই দিব যিবোৰ খাদ্য তালিকা অকল প্ৰতিপত্তিশালী লোকেহে খাব পাৰে। মই এখন এনে খাদ্য তালিকা আপোনালোকৰ বাবে লৈ আহিছোঁ যিখনৰ পৰা আপুনি ভালকৈ বাছি বাছি খাব পাৰিব। চাওক, ব্ৰেকফাষ্ট অৰ্থাৎ ৰাতিপুৱাৰ আহাৰ, দুপৰীয়াৰ আহাৰ, সন্ধিয়াৰ আহাৰ যদি কিবা খায় আৰু ৰাতিৰ আহাৰটো যদি মই অলপমান যদি ভেৰাইটি কৰি দিওঁ তেন্তে আপুনি নিশ্চয় খাব পাৰিব। মই এই খাদ্য তালিকাখন বনাওঁতে এটা কথা লক্ষ্য ৰাখিছোঁ যে যাতে এই খাদ্যবোৰ এখন ভিতৰুৱা গাঁৱৰ মানুহ এজন ডায়েবেটিছ ৰোগী এজনেও যাতে সেইখিনি বস্তু খাব পাৰে, সহজলভ্য হয়। আৰু এটা কথা মই লক্ষ্য কৰিছোঁ, আপোনালোকে লক্ষ্য কৰিছে নে নাজানো, যে ডায়েবেটিছ হোৱাৰ পাছতহে এক্সাৰচাইজ কৰা আৰম্ভ কৰে। আপোনাক কোনেও নকয় যে ডায়েবেটিছ নহ'বৰ কাৰণে এইবোৰ কৰ, এক্সাৰচাইজ কৰ, ডেইলি এঘণ্টা সময় এক্সাৰচাইজ কৰ। নিজৰ শৰীৰৰ কাৰণে আমাৰ আমি ইমান এলেহুৱা যে নিজৰ শৰীৰৰ কাৰণে আমি এঘণ্টা সময়ো দিব নোৱাৰোঁ। চাওকচোন, আৰু যিসকল পৰিয়ালৰ মানে যিটো পৰিয়ালৰ বয়োজ্যেষ্ঠ লোকসকলৰ ডায়েবেটিছ আছে, সেই পৰিয়ালৰ কনিষ্ঠসকলক, সৰু সৰু ল'ৰা ছোৱালী বা নিউ জেনেৰেশ্যনক কোনেও নকয় যে তহঁতে কিছুমান নিয়ম পালন কৰি থাকিলে এই ডায়েবেটিছ ৰোগটোৰ পৰা মানে নিজকে বচাই ৰাখিব পাৰিবি। এইবোৰ কথাহে শিকাব লাগে। বেমাৰ এটা ডায়েগনচিছ হোৱাৰ পাছত ধুমধাম এক্সাৰচাইজ কৰা লাভটো কি? লাভ আছে, লোকচান নাই, কিন্তু আপোনাৰ বেমাৰটো হ'বই বা কিয় লাগে? আপুনি জানেনে এই ডায়েবেটিছ বেমাৰটো এটা ডাঙৰ বিজনেছ, মানে এই বেমাৰটোৰ কাৰণে বহুত মানুহ লাখপতি কৌটি কৌটিপতি হৈ গৈছে। কিছুমান এনেকুৱা ড্ৰাগ কোম্পানী আছে যিসকল মানে কৌটি কৌটি কৌটিপতি হৈ গৈছে, বুজি পালে? সেয়েহে মই এটাই বিচাৰোঁ যে অসমীয়া ৰাইজক মানে মই ইমানখিনি এইটো জ্ঞান দিওঁ যে তেখেতে ডায়েবেটিছৰ পৰা নিজকে বচাই ৰাখিব পাৰে বা ডায়েবেটিছ বা আন লাইফষ্টাইল বেমাৰবিলাকৰ পৰা। কথা অলপ বেছি কওঁ যদিও প্ৰতিটো কথাৰে ভেলু আছে। এটা মই ভিডিঅ' দি ধৰিছোঁ যে কি কৰিব লাগে, ইণ্টাৰমিডিয়েট ফাষ্টিং, 16 ঘণ্টা খানা খাব নালাগে, 8 ঘণ্টা খাব লাগে। সেই ভিডিঅ'টো আপুনি চোৱা উচিত। সেই ভিডিঅ'টো অকল ওজন কমোৱা ভিডিঅ' নহয়, সেই ভিডিঅ'টোৰ দ্বাৰা আপুনি এই হাইপাৰটেনশ্যন, হাই বিপি, ডায়েবেটিছ, ষ্ট্ৰক, আনকি কেঞ্চাৰ জাতীয় বেমাৰৰ পৰাও নিজকে বচাই ৰাখিব পাৰিব। আৰু লগতে এঘণ্টা সময় সদায় এক্সাৰচাইজ কৰিলে আপুনি বিভিন্ন ধৰণৰ ৰোগৰ পৰা নিজকে বচাই ৰাখিব পাৰিব। কেইদিনমান আগতে ডায়েবেটিছৰ এটা মই ভিডিঅ' দিছিলোঁ, কাইণ্ডলি সেইটো ভিডিঅ' চাবই চাব, তেতিয়াহে আপুনি এইটো ভিডিঅ' ভালকৈ বুজি পাব। আজি মই আপোনাক শিকাম কি খাদ্য খাব লাগে, মানে ডায়েবেটিছ ৰোগী এজনে কি খাব লাগে আৰু কি খাব নালাগে। ভিডিঅ'টো ভালকৈ চাব, এইটো শেষলৈকে চাব আৰু কাইণ্ডলি সকলোৰে লগত শ্বেয়াৰ কৰিব। প্ৰথমতে আহিলোঁ ৰাতিপুৱা আপুনি শুই উঠাৰ পাছত যদি আপোনাক ব্ৰেকফাষ্ট লাগেই, চাহ একাপ লাগেই, তেন্তে আপুনি কি খাব? আপুনি ৰাতিপুৱা হয়তোবা লাল চাহ আৰু যদি পাৰে গ্ৰীণ টি, লাল চাহ বা গ্ৰীণ টি। লাল চাহ মানে অকল চেনিটা নহয় দেই, লাল চাহ মানে অকল একদম ফিকা চাহ, ঠিক আছে? লাল চাহ আৰু গ্ৰীণ টি খাব পাৰে। আৰু লগত আপুনি যদি আপোনাৰ ঘৰৰ ওচৰৰ দোকানত এই বুটমাহ, শুকান বুটমাহ যে আছে, নিমখ নিদিয়া অকল শুকান বুটমাহ, যদি শুকান বুটমাহ পায় তেন্তে আপুনি লগত শুকান বুটমাহ খাব পাৰে চাহৰ লগত। আচ্ছা, যদি নাই নিজৰ ঘৰতে মাৰি ল'ব, কি দাম আছে, বুটমাহ আনি মানে শুকান কৰি ভাজি ল'লে হ'ল। লগতে তাৰপিছত অকণমান ভোক যেতিয়া লাগিব, আপোনাৰ ব্ৰেকফাষ্ট কৰিব মন যাব, তেতিয়া কি কৰিব জানে, এগিলাচ গাখীৰ বা ইমানমান ডাঙৰ বাতি এটাত দৈ ল'ব। গাখীৰ বা দৈ, কোনোবাই গাখীৰ খাই ভাল পায়, কোনোবাই দৈ খাই ভাল পায়। গাখীৰ বা দৈ আৰু লগত আপুনি কি ল'ব, অ'টছ, অ'টছটো জানে চাগে, বা ডালিয়া ল'ব। অ'টছ বা ডালিয়া লৈ ধুনীয়াকৈ খালে হ'ল, সেইটোত খালি আপুনি চেনি দি নাখাব, আপুনি অলপ নিমখীয়া কৰি খাব পাৰে। চ' মই ক'লোঁ যে চাহ খাব পাৰে, লগত বুট, কি বুলি কয়, শুকান বুট, গৰম কৰা শুকান বুট, আৰু কি খাব পাৰে আপুনি, ডালিয়া বা অ'টছ কিহৰ লগত খাব, গাখীৰ বা দৈৰ লগত। আৰু আপোনাৰ বোলে বেছি ভোক লাগে, তেতিয়া আপুনি শুকান ৰুটি খাব পাৰে। আৰু মই এটা অনুৰোধ কৰিম যে আপুনি ৰাতি কি কৰিব, বা আগদিনাখন আপুনি মানে হৈ যোৱা দিনটোত মানে আপুনি কি কৰিব, বুটমাহ, মগুমাহ আপুনি তিয়াই থ'ব। তাৰ পৰা যে গজালি ওলায় সেইটো খুব পুষ্টিকৰ। সেইটো যে অকল ডায়েবেটিছ ৰোগীয়ে খাব লাগে এনে নহয়, এইটো সদায় জিম কৰা, এক্সাৰচাইজ কৰা, ৰানিং কৰা সেইসকল লোকেও এইটো আপোনাৰ স্প্ৰাউট বুলি কয়, এই গজালি ওলোৱা বুটমাহ মগুমাহটো আপুনি ৰেগুলাৰ খোৱা উচিত। ব্ৰেকফাষ্ট হৈ গ'ল, এতিয়া আমি লাঞ্চ কৰিম। লাঞ্চ মানে দুপৰীয়াৰ আহাৰ। দুপৰীয়াৰ আহাৰৰ আপুনি এখন থালি লয়, আমাৰ থালিখনৰ বেছিভাগ কি থাকে, ভাত। আমি পাহাৰ কেনেকৈ লওঁ ভাতখিনি, পাহাৰৰ নিচিনাকৈ লওঁ, হয় নাই? সেনেকৈ নচলিব। এতিয়া আপোনাৰ ডায়েবেটিছ বেমাৰ, আপুনি কিছু কি হ'ব লাগিব, নিজৰ মনটোক ডাঠ কৰিব লাগিব যে আমি মই খানাখিনি একদম বঢ়িয়াকৈ বেলেঞ্চ ডায়েট কৰি খাম। আপোনাৰ কাঁহীখনৰ আধা ভাগ, মানে আধা ভাগ মানে কি, আপুনি যিমানখিনি খানা আগতে খাইছিলে সেই খানাখিনিৰ আধা ভাগ হ'ব লাগিব এতিয়া কি,
সালাড অর্থাৎ চব্জি, কি চব্জি, আপুনি যিকোনো চব্জি খাওক, গাজৰ, বিলাহী, তিয়ঁহ, আৰু আপুনি যদি ধৰক পুৰা কেঁচা চব্জি খাবলৈ বেয়া পায় তেতিয়া আপুনি ভেন্দি, পটল, ভাতকেৰেলা, তিতাকেৰেলা, জিকা, ভোল, আমাৰ অসমতো চব্জিৰ অভাৱ নাই। অৰ্থাৎ মই কি কৈছোঁ, আপুনি যিমান খাদ্য খায় সেই খাদ্যখিনি আধাই হ'ব লাগিব চব্জি, আৰু তাৰ আধা থাকিলে সেই আধাখিনি দুভাগ কৰক। এটা ভাগত আপুনি কি কৰিব, ভাত ল'ব, আমাৰতো ভাত খাওঁ নহয় জানো, ভাত কিমান ল'ব, ইমানমান বাটিত, ইমানমান সৰু বাটি যিটো আহে সৰু বাটিত আপুনি এবাটি ভাত ল'ব পাৰে। এবাটি চাউলৰ ভাত নহয় দেই, এবাটি অলৰেডি বনোৱা ভাত, এবাটি ভাত আপুনি ল'ব, আৰু বাকী যে এভাগ থাকিলে সেই চাৰি ভাগৰ এভাগ, সেই ভাগত আপুনি কিমান ল'ব, কি ল'ব, যদি আপুনি মাংসভোজী হয় তেতিয়াহ'লে মাছ বা মাংস বা কণী খাব পাৰে। বহুতে কয় ডায়েবেটিছত কণী বেয়া, তেনে কোনো কথা নাই, মই কণীৰ ওপৰত এটা ভিডিঅ' বনাম। আপুনি যদি এটা নিয়মিতভাৱে খায় তেতিয়াহ'লে কণীটো আপুনি খাব পাৰে। আপুনি মাছ মাংসৰ ওপৰত গুৰুত্ব দিয়ক, মাংসটো বেছি ৰেড মিট খাব নালাগে, মানে ছাগলী মাংস ভাল নহয়, গাহৰি মাংস ভাল নহয়, আপুনি ব্ৰইলাৰ চিকেন আপুনি খাব পাৰে। আৰু লগতে আপুনি যে সদায় নন ভেজ খাবলৈ কোনো কথা নাই, আপুনি ভেজ খাওক। ভেজত কি খাব, দালি, দালিত বহুত প্ৰটিন থাকে, বহুতে নকয় আপোনাক, দালিত বহুত প্ৰটিন থাকে। আৰু লগতে ৰাজমা, ৰাজমা দামী যদি কথা নাই, দালি খালে হ'ল, বুটমাহ, ইয়াত কি বুলি কয়, ইয়াত সিফালে খুব বেছি বনায় এই চলে বনায়, চলে চলে মানে হ'ল আপোনাৰ এই যে কাবুলি বুটটো, যে কাবুলি বুটৰ আঞ্জা, তো এইখিনি বস্তু খালে। আৰু লগতে কি হয়, মাহজাতীয় শস্য, মাহজাতীয় শস্য মানে কি, যিবোৰ বস্তু থাকে ফালি দিলে গুটিবোৰ ওলায়, দালিটো ওলায়, উৰহি, মটৰ, এই গোটেইবিলাকত হাই প্ৰটিন থাকে, সেয়েহে আপুনি সেনেকৈ ধুনীয়াকৈ সজাই আপুনি লাঞ্চটো কৰক। এতিয়া আহিল ৰাতি কি খাম, কিন্তু ৰাতি খানা খোৱাৰ আগতে কিছুমান মানুহৰ সন্ধিয়া কিবা কিবি চুবৰ অভ্যাস থাকে। যদি আপুনি আগতে সন্ধিয়া সময়ত বহি চাহে, জিলাপিয়ে, চিঙৰাই খাইছিলে, তেন্তে আপুনি এতিয়া অলপ সেইবিলাক সম্বৰণ কৰিব লাগিব। আপোনাৰ যদি ভোক লাগে, আপুনি মই যে কৈছোঁ আগতে সেই শুকান বুট, শুকান বুট ভজা খাব পাৰে, নাম্বাৰ ওৱান। আপোনাৰ যদি ভোক লাগি থাকে তেন্তে আপুনি ফল মূলো খাব পাৰে, আৰু বোলে এটা তিয়ঁহে কাটি খাওঁ, এটা গাজৰে কাটি খাওঁ। চাওক, আপুনি অলপ ত্যাগ কৰিবই লাগিব, আপুনি অলৰেডি বেছি ভোক কৰিলে, সেয়েহে আপুনি এতিয়া অলপমান ত্যাগ কৰিব লাগিব, আপুনি এক্সাৰচাইজ কৰক, এইবোৰ কৰক। এতিয়া আহোঁ ৰাতিৰ আহাৰটোৰ কথা, ৰাতিৰ আহাৰটো বেছি কমপ্লিকেটেড কৰি নিদিওঁ, আপুনি ৰাতিৰ আহাৰটো দুপৰীয়া আহাৰটো যিটো খাইছিলে সেই দুপৰীয়া আহাৰটোৱে খাওক। আৰু আপুনি যদি ধৰক দিনত বোলে আপুনি চাউল লৈছিলে, এই চাৰি বাহৰ মাজে চাউল লৈছিলে, ভাত খাইছিলে, এতিয়া আপুনি অলপ ভেৰাইটি কৰি দিব পাৰে, বোলে মই নহয় এতিয়া কি কৰিম, মই অ'টছ বা কি খাম, অ'টছ বা এই যে বাৰ্লি, অ'টছ, ডালিয়া, এইবোৰ খাব পাৰে। আৰু লগতে কি খাব পাৰে, আকৌ এবাৰ কৈছোঁ, বুট, মগুৰ পৰা যে গজালি ওলায়, সেই গজালি ওলোৱাটো হাই হাই প্ৰটিন, ভেৰি হাই প্ৰটিন, খুব বঢ়িয়া, সেয়া সকলো মানে খোৱা উচিত। এতিয়া কথাটো হ'ল কি কি নাখাব। প্ৰথম কথা হ'ল এটা বস্তু খুব ডাঙৰ বিজনেছ কৰিছে, সেই বস্তুটো হ'ল কি জানেনে, চুগাৰ ফ্ৰী। কোনোবাই ক'ব আপোনাক চুগাৰ ফ্ৰী খাওক, চুগাৰ ফ্ৰী খাওক, চাওক চুগাৰ ফ্ৰী বোলা বস্তুটো আপুনি নাখাব, সেইটো মোৰ ফালৰ পৰা মই ৰিকমেণ্ড নকৰোঁ, বাকী যদি কোনোবাই কৰে মই নাজানো। চুগাৰ ফ্ৰী নাখাব, কোনোবাই ক'ব পাৰে চেনি নহয়, গুড় খাওক, গুড় খাওক, নো, চাওক গুড়ত চেনিতকৈ বেলেগ কি থাকে, কিছুমান ভাল ভাল বস্তু থাকে, আইৰণ চাইৰণ কিবি থাকে, ভিটামিনছ থাকে, কিন্তু আপুনি সেইবোৰ ভিটামিন বেলেগৰ পৰা লওক, আপুনি মিঠা কিয় ল'ব, আপুনি চুগাৰটোতো অলৰেডি আহিব ন গুড়ৰ পৰা, সেয়েহে আপোনাৰ চেনি, গুড় সেইবিলাক আপুনি সম্বৰণ কৰিব লাগিব। লগতে পেকেটত থকা বস্তু, সকলো বস্তু আপুনি এৰিব লাগিব, পেকেটত থকা বস্তু কেনেকুৱা, চিপছ, ভজা, ভুজিয়া, হয় নাই, কল্ড ড্ৰিংকছ, আৰু লগতে অলপ এলকহল বহুত মিনিমাইজ কৰিব লাগিব। আৰু আপুনি ময়দাৰে বনোৱা বস্তুবিলাক বাদ দিব লাগিব, যেনে পাস্তা, মেগী, ম'ম', এইবিলাক বস্তু বাদ দিব লাগিব। মই যে কৈছোঁ ৰুটি, ৰুটি খাব পাৰে, আপুনি যদি ধৰক লাঞ্চত বা ডিনাৰত যদি আপুনি ভাতৰ ঠাইত বোলে ৰুটি খায়, বঢ়িয়া, আপুনি দুখন ইমানমান চাইজৰ দুখন ৰুটি খাওক, আটাৰ ৰুটি, আৰু এইবিলাক মাল্টিগ্ৰেইন আটা পায় নহয়, মাল্টিগ্ৰেইন আটা হ'লে ভাল হয়, নহ'লেও দুখন আটাৰ ৰুটি আপুনি খাওক, সেইটো হ'ল ডিনাৰ, অৰ্থাৎ মানে আপুনি লাঞ্চ আৰু ডিনাৰটো সমান। এইখিনি গোটেইখিনি কথা কোৱাৰ পিছত আপুনি কি বুজি পালে, যে খাদ্যখিনি ইজিলি এভেইলেবল, কিন্তু আমি বস্তুটো মিলাই খাব নোৱাৰোঁ। মই আশা কৰোঁ যে এই ভিডিঅ'টো চোৱাৰ পাছত আপোনালোকে এতিয়া এই ব্ৰেকফাষ্ট, লাঞ্চ, ডিনাৰ এই বস্তুখিনিক আপুনি ভালকৈ ডিভাইড কৰিব পাৰিব। মেইন কথা হ'ল এতিয়া আমি শাক পাচলি আৰু চব্জিৰ ওপৰত বেছি গুৰুত্ব দিব লাগিব। সেয়েহে চাওকচোন, মই ব্ৰেকফাষ্টটো যেতিয়া বুটৰ কথা কৈছোঁ, সেইটো এক প্ৰকাৰৰ ফালৰ পৰা সেইটো এবিধ চব্জি নহয় জানো, মানে গছৰ পৰা পোৱা ফলেইটো, হয় নাই। আৰু যেতিয়া মই লাঞ্চলৈকে আহিলোঁ, লাঞ্চতো মই কৈছোঁ যে থালিখনৰ আধাই আপোনাৰ চব্জি, আৰু যেতিয়া মই কৈছোঁ প্ৰটিন, প্ৰটিনটো কৈছোঁ যে মই কি মাছ যেতিয়া তাতো চব্জি। তো আপুনি এতিয়া মেইনলি কি কৰিব লাগিব, শাক পাচলি, ফল মূল ইত্যাদি বেছি খাব লাগিব। আৰু সকলোতকৈ বেছি জৰুৰী, আপুনি ডেইলি এঘণ্টা, মিনিমাম এঘণ্টা, পাৰিলে দুঘণ্টা আপুনি খোজকাঢ়ক, বেকাই খোজকাঢ়ক, ভাগৰ লাগিব লাগিব, ঘাম ওলাব লাগিব, এনেকৈ ঘাম ওলাব লাগিব, এনেকৈ ঘামি আছোঁ এতিয়া, এনেকৈ ঘাম ওলাব লাগিব। একচুৱেলি কি হৈছে, ফেন চলাব পৰা নাই, ফেন চলালে ইয়াত শব্দ আহে, ফেন চলাব পৰা নাই, আৰু সেইকাৰণে গৰমত ভিডিঅ' কৰিছোঁ। চাওক, আপোনালোকৰ কাৰণে ইমান কষ্ট কৰিছোঁ, মই এটাই অনুৰোধ, আপোনালোকে ভিডিঅ'বিলাক সকলোৰে লগত যাতে শ্বেয়াৰ কৰে। আৰু এটা মই অনুৰোধ কৰিম, যদি আপুনি কাৰোবাৰ ঘৰত আলহী খাব গৈ আছে আৰু আপুনি গম পাই যে সেই ঘৰ মানুহৰ ঘৰত
এজন ডায়াবেটিস পেশেন্ট আছে, আপনি প্লিজ রসগোল্লা লালমোহন লৈ নাযাব, কারণ আপনি যা লৈ যায় আনে খালে সেইজন রোগীরও খাবলে মন যাব পারে। ফল মূল লৈ যাও, খুব হেলদি বস্তু হয় না? আর আপনার যদি ডায়াবেটিস আছে বলে মই বাহিৰত কি খাব নোৱাৰিম নেকি, আপনি খাব পাৰিব। আপনি যদি ডেইলি 45 মিনিট 1 ঘণ্টা 1.5 ঘণ্টা যদি আপনি বঢ়িয়াকে এক্সারসাইজ করে তেন্তে আপনি মাহত এবার গৈ বাহিৰত খোৱাৰ কোনো আপত্তি নাই। আশা করো ভিডিওটো চাই ভাল পালে। আকৌ লগ পাম নেক্সট ভিডিওত। জয় অসম, জয় হিন্দ, ভারত মাতা কি জয়।